লাহৰিঘাটত এগৰাকী শিক্ষকক চৰম অপমান মহিলাৰ শিক্ষাৰ দৰে পবিত্ৰ বৃত্তিত নিয়োজিত ব্যক্তিক অপদস্থ একাংশ লোকৰ বিদ্যালয় চৌহদত অনাধিকাৰ প্ৰৱেশ কৰি কৰ্তব্যৰত শিক্ষকক অবৈধ আচৰণ পৰিস্থিতিৰ বুজ ল'বলৈ বিদ্যালয়ত উপস্থিত খণ্ড প্ৰাথমিক শিক্ষা বিষয়া এই ঘটনা সংঘটিত হৈছে মৰিগাঁও লাহৰিঘাটৰ প্ৰাথমিক শিক্ষা খণ্ডৰ অন্তৰ্গত ডুমকুৰা বালিকা মধ্য ইংৰাজী বিদ্যালয়ত এগৰাকী মহিলাই নিজকে স্বয়ম্ভূ বিদ্যালয় পৰিচালনা সমিতিৰ সভানেত্ৰী বুলি দাবী কৰি বিদ্যালয়খনত সৃষ্টি কৰে এক হুলস্থুলীয়া পৰিৱেশৰ পূৰ্বেও বিদ্যালয়খনত অনুৰূপ ঘটনা সংঘটিত কৰি আহিছে এইগৰাকী মহিলাৰ লগতে একাংশ লোকে উল্লেখ্য যে মহিলাগৰাকী একমাত্ৰ সভানেত্ৰী হ'ব নোৱাৰাৰ আখেজতে বাৰম্বাৰ বিদ্যালয়খনত এনেধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰি অহাৰ অভিযোগ উত্থাপিত হৈছে অৱশেষত খণ্ড প্ৰাথমিক শিক্ষা বিষয়া উপস্থিত হৈ ঘটনা সন্দৰ্ভত তদন্ত কৰি মহিলাগৰাকী বিদ্যালয় পৰিচালনা সমিতিৰ সভানেত্ৰী নহয় বুলি স্পষ্ট কৰে লগতে তেওঁ কয় এনে ঘটনাৰ পুনৰাবৃত্তি হ'লে আইনী ব্যৱস্থা ল'বলৈ বাধ্য হ'ব অঁ নাই এই মই জনামতে এই বাইদেউগৰাকী বোলে যোৱা বছৰ মানে সভানেত্ৰী আছিলে তে এইবাৰতো খেলি মেলি কাৰণে তাই মানে এইবাৰ সভানেত্ৰী হ'ব নোৱাৰিলে গতিকে তাই নিজকে সভাপতি বোলে দাবী কৰি থাকে আচলতে তেখেত হেৰি নহয় সভাপতি নহয় নাই নাই যদি তেনেকৈ অনৈতিকভাৱে ভাবুকি প্ৰদান কৰিলে আমি আইনগত ব্যৱস্থা গ্ৰহণৰ ব্যৱস্থা ল'ব লাগিব মহিলাগৰাকীয়ে মানে সি ইয়াৰ সভাপতি হ'ব লাগে কিন্তু মোৰ অসুবিধা হৈছে এইটোৱেই মোৰতো কোনো আপত্তি নাই ৰাইজে যাক বনায় তিনিজন থিয় হৈছে সভাপতিৰ কাৰণে গতিকে মই অপাৰক হৈ পেলাই লকডাউন গৈছে তাৰপিছত ছাৰক আমাৰ বিহু ছাৰক জনাইছোঁ জনোৱাৰ পিছত এডক কমিটি কৰিছে নহ'লে মই মিড ডে মিল চলাব নোৱাৰোঁ তাৰপিছত এইটো লৈ মোৰ ওপৰত ক্ষুব্ধ মই পলিচি কৰিবলৈ এইটো কাম কৰিছোঁ সেইকাৰণে যোৱা তিনি তাৰিখে মোৰ ওপৰত ভুৱা অভিযোগ দি পেলাই মানুহ লৈ পেলাই মোক হাৰাশাস্তি কৰিছে আৰু এইটো গাৰাজতে সি দৌৰি আহিছে মই নিজে সভাপতি মোক কোনে ভাঙিব পাৰে এনেকুৱা দাবী কৰি সি দাবীও কৰি আছে আৰু এইটো লৈ পেলাইহে আজি আহিছে গুচি যোৱাৰ পিছতেই সভানেত্ৰীজন কেনেবাকৈ স্কুলত আহিল মই নাজানো কেনেকৈ কোনে খবৰ দিলে আহি পেলাই হুৰস্থুল লগাই আছে একেবাৰে দৌৰাদৌৰি কৰি এটা বেয়া পৰিৱেশৰ সৃষ্টি কৰি পেলালে স্কুলত শিক্ষাৰ এটা বিনষ্ট মানে পৰিৱেশৰ সৃষ্টি কৰিছে নাই আমাৰ এতিয়া মোৰ সভাপতি হৈছে এতিয়া স্কুলৰ আমাৰ এই লাহৰিঘাটৰ বিহু ছাৰ নিজে হুমকি দি থাকে মোক এনেকৈ ভাবুকিও দি থাকে যে কোন হয় ইয়াৰ সভাপতি ইয়াত মোৰ স্কুল মোৰ গাঁৱৰ স্কুল কিন্তু মইতো ইয়াৰ চৰকাৰী চাকৰিহে কৰোঁ মোৰতো ইয়াৰ নিয়মমতে যিটো ৰুল আছে যিটো শিক্ষাৰ যিটো নিয়ম সেই নিয়মমতে মোক চলিব লাগিব যদি ভৱিষ্যতে এনেকুৱা কৰে তেতিয়াহ'লে মই বিহু ওচৰত এতিয়া আজি কৈ গৈছে মই আইনৰ সহায় ল'ম